ঘন সোনো আলি পথারতে আছে জানো মিঠা মিঠা লগা এটি মরমরে গীত এইখন সোনো আলি পথারতে আছে জানো মিঠা মিঠা লগা এটি আগুন মানে সহা কৃষকৰ মুখত হাঁহি বিৰিঙাৰ বতৰ আগুন মানে কৃষকৰ মন আনন্দৰে নধৰা হোৱাৰ বতৰ কাৰণ এই আগুনতে সোণগুটিৰে ভঁৰাল ভৰে কৃষকৰ নমস্কাৰ আপোনালোকে চাই আছে তপন শইকীয়াৰ সৃষ্টি সাধনা আৰু আগুনৰ এই ভৰ দুপৰীয়া মই উপস্থিত আছোঁ এখন পথাৰৰ মাজত বিশেষ এক উদ্দেশ্য লগত লৈ আজি আপোনালোকক চিনাকি কৰাই দিম আগুনৰ মাদকতাৰ লগতে এজন বিশেষ যুৱকৰ সৈতে যিজন যুৱকে আগুনৰ এই সোণোৱালী ধানৰ মাজতে দাঙি ধৰিছে স্বাৱলম্বিতাৰ নিদৰ্শন এই মুহূৰ্তত মই সেই বিশেষ যুৱকজনৰ কৃষিপথাৰত উপস্থিত আছোঁ আৰু দেখুৱাম কিদৰে তেওঁ স্বাৱলম্বিতাৰ নিদৰ্শন দাঙি ধৰিছে কৃষিকৰ্মৰ জৰিয়তে আৰু কি কি গুণৰ অধিকাৰী সেইজন যুৱক গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব আৰু আনকো দেখুৱাব যাতে ইয়াৰ জৰিয়তে আনেও কৃষিকৰ্মৰ প্ৰতি আগ্ৰহী হয় পৰশমণি বৰুৱা চিনাকিত এজন সুদক্ষ বিহুৱা অসমৰ বিভিন্ন মঞ্চত বা বিভিন্ন স্থানত বিহুতলিত তেওঁ বিহুৱা হিচাপে বিহু দলত অংশগ্ৰহণ কৰি যথেষ্টখিনি অনুষ্ঠান পৰিৱেশন কৰিছে আৰু এতিয়া আছে কৃষিপথাৰৰ মাজত ধাননিৰ মাজত কাৰণ ধান খেতিৰ জৰিয়তে এটা নিদৰ্শন তেওঁ দাঙি ধৰিব বিচাৰিছে নৱপ্ৰজন্মলৈ এটা বাৰ্তা দিব বিচাৰিছে পৰশ মই তোমাৰ ওচৰলৈ আহিছোঁ এই খেতি বাতিৰ লগত জড়িত হোৱা আচলতে কিমান দিন হৈছে কি ধৰণে জড়িত হৈছে খেতি বাতিৰ লগত জড়িত মোৰ 5 বছৰ হৈছে পাঁচ বছৰ মই 2012 চনৰ BA পাছ কৰিছোঁ তাৰপিছৰ পৰা মই খেতিত হেৰি কৰিছোঁ দেউতাৰ লগত আহোঁ আহি পেলাই খেতি কৰি ভাল লাগে এইবাৰ কেনেধৰণৰ খেতি কিমান বিঘা মাটিত কি কৰা হৈছে এইবাৰ প্ৰায় 70 বিঘা হ'ব 70 বিঘা মাটিত ধান খেতি কি কি প্ৰজাতিৰ ধান খেতি আছে ধান এতিয়া আপোনাৰ ইয়াত মই 9টা জাতি প্ৰজাতিৰ ইয়াত ধান আছে কুনকুনি জহা তাৰপিছতে আপোনাৰ ক'লা জহা আছে ঘিউবৰা আছে তিলবৰা আছে তাৰপিছতে এটা আছে বিনা 11 বুলি এটা উন্নত প্ৰজাতিৰ আইজুং ধান তাৰপিছতে আছে ৰঞ্জিত আছে কুৰ্মি আছে তাৰপিছত আপোনাৰ চাটুকি বুলি এটা আছে এনেকৈ আপোনাৰ আছে ভালেখিনি আছে প্ৰজাতিৰ ধান আছে কেনেকুৱা কি উৎপাদন আশা কৰা হৈছে এতিয়া বৰ্তমান চাবলৈ গ'লে যিটো কুনকুনি জহা বুলি কৈছোঁ কুনকুনি জহা বিনা 11 আৰু চাটুকি এই 3টা প্ৰজাতিৰ ধানেই বহুত লাভজনক বিঘাত প্ৰতি বিঘাত 20 মোনকৈ সৰিছে বৰ্তমান প্ৰতি বিঘাত 20 মোনকৈ ইয়াত ধান তেওঁ সৰাইছে বিভিন্ন প্ৰজাতিৰ ধান কৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বীজ সংগ্ৰহ কৰি আনি ইয়াত তেওঁ ধান খেতি কৰিছে আৰু আনকো ধান খেতি বা খেতি বাতিৰ প্ৰতি আগ্ৰহী হ'বৰ বাবে তেওঁ এটা আহ্বান ৰাখিছে বাৰ্তা দিছে যিহেতু তুমি বিহুৰ লগতো জড়িত বিহুতলীয়ে বিহু মঞ্চতো বিভিন্ন অনুষ্ঠান পৰিৱেশন কৰিছা আৰু এতিয়া যিহেতু আঘোণৰ বতৰ ৰাইজে খেতি চপাই আছে তোমালোকৰ খেতি চপাত ব্যস্ত হৈ আছা এই আনন্দৰ মুহূৰ্তত যদি বিহুৱে ফাঁকি হয় তেতিয়াহ'লে ভাল লাগিব নিশ্চয় বিহু মানে এতিয়া বৰ্তমান আপোনাৰ প্ৰায় পাহৰাৰ নিচিনা হৈছে বিহুবিলাক কিন্তু এতিয়া তথাপি মই বিহুতকৈ বেছি সত্ৰীয়া সংস্কৃতিৰ লগত জড়িত বিহু আছোঁ মানে বিহুতকৈ বেছি সত্ৰীয়া সংস্কৃতি তবু মই এফাকি আপুনি কোৱা কাৰণে মই গুণগুণাই দিবলৈ অকণমানহে দেই হ'ব এফাকি আঘোণৰ পথাৰত ও নাজি তৰা ও নাজি তৰা মানে গাই আছিলা ও নাজি নিজৰ মাত্ৰ 4 বিঘা মাটি থকাৰ পিছতো প্ৰায় 70 বিঘা মাটি চুক্তিত লৈ আন আন লোকৰ পৰা নিৰ্দিষ্ট চুক্তিত লৈ পেলাই তেওঁ তেনেধৰণে ধান খেতি কৰা পৰিলক্ষিত হৈছে আৰু দেখিবলৈ পোৱা গৈছে যে বিভিন্ন প্ৰজাতিৰ ধানৰ খেতি কৰিছে আৰু
যথেষ্ট ভাল উৎপাদন হোৱা ইয়াত পৰিলক্ষিত হৈছে। আৰু কেনেকুৱা পৰিকল্পনা আছে অনাগত সময়ত? অনাগত সময়ত আপোনাৰ মই এতিয়া ইয়াত ধান কটাৰ পিছতে ইয়াত এটা উন্নত জাতৰ হাইব্ৰিড সৰিয়হ বা আৰু ধনিয়া, তাৰপিছত আমাৰ ইয়াত হেৰি থাকিব জিকা ভেন্দি কৰিম, ইয়াৰ হেণ্ডালি আছে, ইয়াত জিকা ভেন্দি কৰিম আৰু নহৰু, এনেকৈ অলপ অলপ প্ৰতি যোনটো বেছিয়ে উৎপন্ন হওক অহা বছৰলৈ সেইটো বেছিকৈ কৰা হ'ব। নিশ্চয়কৈ ধান খেতিৰ লগতে আন আন খেতি কৰিবৰ কাৰণেও তেওঁ পৰিকল্পনা কৰিছে আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে এনেধৰণে দাৱনীসকল ব্যস্ত হৈ আছে ধান চপোৱাত। আৰু আঘোণ বুলি ক'লেই যিহেতু এটা কৃষকৰ বাবে খুব ভাল লগা সময়, কাৰণ যি হাড়ক মাটি কৰি তেজক পানী কৰি যিধৰণৰ পৰিশ্ৰম কৰি পেলাই এটা খেতি কৰা হয়, তাৰপিছত এই আঘোণ মাহত তেওঁলোকে এনেধৰণে খেতি চপাব পাৰে। আৰু তেনেধৰণৰ এটা পৰিৱেশৰ মাজতেই বৰ্তমান মই যিহেতু আছোঁ আৰু পৰশে ইতিমধ্যে কৈছে যে খেতি বাতিৰ জৰিয়তে তেওঁ এটা নিদৰ্শন দাঙি ধৰিব বিচাৰিছে। যদিও তেওঁ এজন শিক্ষিত যুৱক, চাকৰি বাকৰিৰ প্ৰতি বেছি ধৰণে চেষ্টা নকৰি তেওঁ খেতি বাতিত লাগিছে, সেইটো এটা নৱপ্ৰজন্মৰ কাৰণে নিশ্চয়কৈ অনুকৰণীয় কথা। আৰু আঘোণৰ পথাৰৰ যি মাদকতা, সেই মাদকতাটো এবাৰ মই দেখুৱাই দিছোঁ, এনেধৰণেই সকলোৱে ধান চপাই আছে। আমি গাবহাগরে নতুন নতুন সুর যুত জীবনর জুর যুত জীবনর জুর সৰুৰে পৰাই খেতি পথাৰ বুলি ক'লে আমিও এক বেলেগ এটা মাদকতা, সুকীয়া মাদকতা অনুভৱ কৰি আহিছোঁ। আৰু আজি পৰশৰ এই খেতিপথাৰত উপস্থিত হৈ খুবেই ভাল লাগিছে আৰু ইয়াৰ জৰিয়তে আমিও তেওঁলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ, যাতে অনাগত সময়তো তেওঁ কৃষিকৰ্মৰ জৰিয়তে আন দহজন নিবনুৱা যুৱক যুৱতীৰ বাবে এটা স্বাৱলম্বনৰ বাট তেওঁ দেখুৱাব পাৰে, তাকে কামনা কৰিছোঁ। আৰু আপোনালোকে ভিডিঅ'টো চাই থকাৰ কাৰণে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। পথাৰতে আছে জানো মিঠা মিঠা লগা এটি মৰমৰে গীত মই যাওঁ।